আপোনাক যদি কোনোবাই অন্যায় কৰিছে তেনেহ'লে নিশ্চিত থাকক তেওঁ এদিন অন্যায়ৰ সন্মুখীন হ'বই আচল শত্ৰুৱে কেতিয়াও অন্যায় কৰিব নোৱাৰে আপোন দেখুৱাই আপোনাৰ লগত থকা শত্ৰুজনেহে অন্যায় কৰিব কাৰোবাক ইমানখিনি অধিকাৰ নিদিব যে তেওঁৰ হাতত আপোনাৰ সপোনবোৰ ভাঙি চোৰমাৰ কৰি দিব পৰা ক্ষমতা থাকে জীৱনৰ অভিজ্ঞতাৰ পৰা এটা কথা শিকিলোঁ যে আপুনি কাৰোবাৰ ওচৰত তেতিয়াহে গুৰুত্ব লাভ কৰে যেতিয়া আপোনাৰ পৰা তেওঁৰ লাভ হয় জীৱনত আধা দুখ পোৱা যায় ভুল মানুহক বিশ্বাস কৰি আৰু আধা দুখ পোৱা যায় ভাল মানুহক ভুল বুজি অন্তৰত ঠাই দিব পৰা মানুহ বহুত পোৱা যায় কিন্তু অন্তৰক বুজি পোৱা মানুহ বিচাৰি পোৱা টান মানুহৰ এনেকুৱা কিছুমান দুখ থাকে না কাৰোবাক ক'ব পাৰি না কোনোবাই বুজি পায় কেৱল নিজৰ অন্তৰতে জ্বলি পুৰি শেষ হয় জীৱন যুদ্ধত সকলোৱে জয়ী হ'ম বুলি ভাবে যদিও কেতিয়াবা হাৰিও যাব লগা হয় কেতিয়াবা ভাগ্যৰ ওচৰত আৰু কেতিয়াবা আপোনজনৰ ওচৰত এই পৃথিৱীখনতো ইমান ৰং নাই যি ৰং মানুহৰ ভিতৰত লুকাই থাকে জীৱনত ইমান প্ৰেছাৰ লৈনো কি হ'ব বয়স যেতিয়া চল্লিছ পাৰ হয় তেতিয়া উচ্চ শিক্ষিত আৰু নিম্ন শিক্ষিত সমান সকলোৱে নিজৰ ঘৰখন চলাবৰ বাবে সমান কষ্ট কৰে বয়স যেতিয়া পঞ্চাছ হ'ব কলা বগা ৰঙৰ সকলো মানুহেই সমান হৈ পৰে কাৰ চেহেৰা ধুনীয়া কোন বগা তাক লৈ কোনেও চিন্তা নকৰে বয়স যেতিয়া ষাঠি পাৰ হয় তেতিয়া উচ্চ পদবী আৰু নিম্ন পদবী চাকৰি সকলো সমান হৈ পৰে অৱসৰপ্ৰাপ্ত বছ এজনলৈও এজন পিয়নে ঘূৰি চাবলৈ সময় নাইকিয়া হয় সত্তৰ বছৰ বয়সত ডাঙৰ ফ্লেট ডাঙৰ ঘৰটো গৌৰৱৰ কথা নহয় কিন্তু ডাঙৰ ঘৰটো সযতনে ৰাখিব পৰাটো ডাঙৰ কথা হৈ পৰে আপোনাৰ ডাঙৰ ঘৰটোৰ প্ৰয়োজন নোহোৱা হয় সৰু ৰুম এটাই যথেষ্ট যেন অনুভৱ হয় যেতিয়া আপুনি আশী বছৰ বয়স হয় তেতিয়া আপোনাৰ টকা থকা বা নথকা প্ৰায় একেই হৈ পৰে টকা খৰচ কৰি আনন্দ ফূৰ্তি কৰিবলৈ ইচ্ছা গ'লেও খৰচ কৰিবলৈ জোৰ বিচাৰি নাপায় নব্বৈ বছৰ বয়সীয়া হ'লে থকা আৰু সাৰে থকা একে কথা নিচিনা হয় সাৰ পাব উঠি কি কৰিব লাগে নিজেই নজনাৰ দৰে হয় বয়স যেতিয়া এশ হয় তেতিয়া জীয়াই থকা আৰু নথকা একেই হয় পৃথিৱীৰ মানুহে আপোনাৰ কথা ভবা বাদ দিবলৈ আৰম্ভ কৰে এয়াই জীৱনৰ অৰ্থ ইয়াতকৈ বেছি একো নাই ইমান চিন্তা লোভ লৈ নিজৰ লাভৰ বাবে আপোন মানুহৰ ক্ষতি কৰি কি লাভ জীৱনটো নিজৰ ঠাইতে উপভোগ কৰিবলৈ শিকক আনৰ ক্ষতিৰ পৰা বিৰত থাকক আপোনাৰ সময়খিনিক ভাল কামত ব্যৱহাৰ কৰক আপোনাৰ বাবে পৃথিৱীখন ধুনীয়া হ'ব এখন ধুনীয়া ছবিৰ দৰে মগজুটো পৰিষ্কাৰ কৰক আপোনাৰ বাবে সকলো আনন্দময় হৈ পৰিব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ